মানে যদি বুয়া পিতৃ বুয়া পিতৃ সন্তানে গোটেইকেইজন যদি এন আৰ চি বিষয়ববীয়া সকলে যদি মিলি জালিয়াতি এটা হেৰি কৰি দিয়ে, তে এন আৰ চিটো শুদ্ধ এন আৰ চি আপুনি কৰিব নাপাব। এন আৰ চি উন্নীতকৰণত ভয়ংকৰ জালিয়াতি। এইবাৰ আফগান নাগৰিকৰ নাম সোমাল এন আৰ চিৰ খচৰাত। উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত চলি থকা এন আৰ চি উন্নীতকৰণ প্ৰক্ৰিয়াক লৈ ব্যাপক চৰ্চা অব্যাহত থকাৰ মাজতেই পোহৰলৈ আহিছে আন এক ভয়ংকৰ তথ্য। সোমবাৰে সংবাদমেলৰ জৰিয়তে ভয়ংকৰ জালিয়াতিৰ অভিযোগ তুলিলে মৰিগাঁৱৰ ভুৰা গাঁৱৰ এমদাদুল ইছলামে। অভিযোগ মতে 1997 চনত অসমলৈ আহিছিল আফগানিস্তানৰ গোলাব খান, কিন্তু গোলাব খান আৰু 4টা সন্তানৰ নাম সোমাল এন আৰ চিৰ খচৰাত। আপোনাক গোটেইখিনি তথ্যটো আৰু দেখুৱাই দিম, জালিয়াতি পৰৱৰ্তী কেনেকৈ কৰিছে। মুঠতে গোলাব খান তেওঁ বিদেশী, তাৰ সন্তান যদি ইয়াত জন্ম হ'লে হয় বেলেগ কথা, ল'ৰা ছোৱালীকেইটা জন্মটো আমাৰ ইয়াত হোৱা নাই, আফগানত হৈছে। এই ভয়ংকৰ জালিয়াতি সংঘটিত হৈছে মৰিগাঁও জিলাৰ ভুৰাগাঁও থানাৰ অন্তৰ্গত বালিডুংগা গাঁৱত। কিন্তু কেনেকৈ সংঘটিত হ'ল এই ভয়ংকৰ জালিয়াতি? লিগেচিত এটা ক্ৰয় কৰিছিল নেকি আফগান নাগৰিকে? লাষ্ট নাই, লিগেচি কিন্তু তাৰ মাতৃটো ব্যৱহাৰ কৰিছে। গোলাব খানৰ লিগেচি নাই, 2005 চনৰ আগত কোনো ভোটাৰ লিষ্ট নাই তাত। গোলাব খানৰ ভোট হৈছে 2005 চন, আৰু বোৱা লিগেচি তাত এটা ব্যৱহাৰ কৰিছে। মই সেইটো অভিযোগ কৰিছোঁ, কৰাৰ পিছত সিহঁতে সেইটো কেঞ্চেল কৰিছে। বিদেশী তেওঁলোকৰ তদন্ত হ'ব লাগে। ভয়ংকৰ বিষয়টোৰ সন্দৰ্ভত ইতিমধ্যে সকলো তথ্য তুলি দিয়া হৈছে আছাম পাব্লিক ৱৰ্কছৰ হাতত, আৰু APWয়ে বিষয়টো লৈ যাব উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈ। তেখেতৰ অভিযোগটো এনেকুৱা ধৰণৰ যে আফগান পৰিয়াল এটাৰ জালিয়াতিৰে তেওঁৰ নামটো, তেওঁলোকৰ গোটেই পৰিয়ালটোৰ নামটো আমাৰ এন আৰ চি ড্ৰাফ্ট এন আৰ চিখনত সোমাবলৈ সক্ষম হোৱা বুলি তেওঁ আমাক এটা অভিযোগ দিছিল। চুপ্ৰীম মাননীয় উচ্চতম ন্যায়ালয়ক জনোৱাৰ ব্যৱস্থা কৰিম, কাৰণ ইতিমধ্যে আমি 2-4টা এক্সাম্পল মৰিগাঁও ডিষ্ট্ৰিক্টৰ পৰা আমি দিছোঁ। এতিয়া প্ৰশ্ন হৈছে লিগেচি এটা ক্ৰয়েৰে অথবা আন কিবা জালিয়াতিৰে কোনো বিদেশী নাগৰিকে নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে নেকি জাতিৰ দলিলস্বৰূপ এন আৰ চিত। কেমেৰা পাৰ্চন মুনীন্দ্ৰ ডেকাৰ সৈতে পাৰ্থপ্ৰতিম শইকীয়া, DY365।